ড্রাইভারর বকুত ধরা যুবতিয়ে অবশেষত ক্ষমা বিচারিলে অর্থাৎ ড্রাইভার সমাজৰ বৃহত জয় ড্রাইভার সমাজে 24 ঘণ্টাৰ সময়সীমা বান্ধি দিছিল যুবতী গৰাকীক যে 24 ঘণ্টাৰ ভিতৰত যুবতী গৰাকীয়ে ক্ষমা খোজক আৰু নিজৰ ভুল স্বীকাৰ কৰিছে এই গৰাকী যুবতীয়ে কেনে ড্রাইভারৰ বুকুত ধৰি সাহসিকতা দেখুৱাবলৈ গৈছিল যুবতী গৰাকীয়ে আৰু তাৰ পাছতে নিজৰ ভুল স্বীকাৰ কৰিছে এতিয়া এই গৰাকী যুবতী আৰু তাৰ পাছতে কৈছে মোৰ অনাকাংক্ষিত ভুলৰ বাবে মই ক্ষমা বিচাৰিছো আমি হবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম এটা ডাঙৰ খবৰ অবহেকত ক্ষমা খুজিলে কাজিৰঙাৰ ঘটনাৰ হৈতে জড়িত যুৱতীয়ে আৰু অন কেমেৰা ড্রাইভারৰ বুকুত ধৰিছিল যুৱতী গৰাকীয়ে ড্রাইভারৰ বুকুত ধৰি বিপদৰ সন্মুখীন হৈছিল যুৱতী গৰাকী আৰু এই গৰাকী যুৱতীৰ বিৰুদ্ধে এতিয়া বৃহৎ জয় ড্রাইভার সমাজৰ আৰু ৰাজ্যজুৰি চালক সন্থাৰ ৰুখত পৰিছিল যুৱতী গৰাকী আৰু থানাই থানাই গুছৰ ৰুজু কৰাৰ সিদ্ধান্ত লৈছিল চালক সন্থাই এই হুংকাৰ দিছিল যুৱতী গৰাকীক 24 ঘণ্টাৰ সময়সীমাৰো বান্ধি দিছিল 24 ঘণ্টাৰ সময়সীমা বান্ধি দিছিল চালক সন্থাই কৈছিল যে 24 ঘণ্টাৰ ভিতৰত ক্ষমা খোজক যুৱতী গৰাকীয়ে আৰু চালক সন্থাই বান্ধি দিয়া সময়ৰ পূৰ্বেই ক্ষমা প্ৰাৰ্থনা যুৱতী গৰাকীয়ে নিজৰ ভুল স্বীকাৰ কৰিছে অনাকাংক্ষিত ভুলৰ বাবে মই ক্ষমা প্ৰাৰ্থী বুলি উল্লেখ কৰিছে যুৱতী গৰাকীয়ে এটা ডাঙৰ খবৰ ব্ৰেকিং নিউজ জনাইছো মোৰ ভুলৰ বাবে মই মনৰ পৰা ক্ষমা বিচাৰিছো এই মন্তব্য কৰিছে এনবি নিউজৰ কেমেৰাৰ সন্মুখত এই ক্ষমা প্ৰাৰ্থনা ব্যক্ত কৰিছে যুবতী গৰাকীয়ে পৰিবেশ পৰিস্থিতি সাপেক্ষে মোৰ ভুল হৈছিল বুলি উল্লেখ কৰিছে আৰু অগ্ৰজনক কৰা দুৰ্ব্যৱহাৰৰ বাবে মই দুখিত বুলি উল্লেখ কৰিছে যুৱতী গৰাকীয়ে আৰু উৰ পৰিলেতে কাজিৰঙাৰ ঘটনা শুকুৰবাৰে দিনটোত এক দুৰ্ঘটনাত এখন বেলেনো বাহন ক্ষতিগ্ৰস্ত হৈছিল আৰু তাৰ পাছতে ৰুদ্ৰমূৰ্তি ধাৰণ কৰিছিল যুৱতী গৰাকীয়ে ড্ৰাইভাৰৰ বুকুত ধৰি বিভিন্ন কথা কৈছিল আমি সেই এক্সক্লুচিভ দৃশ্যাংশ দেখাইছোঁ এইগৰাকী হৈছে যুৱতী যিগৰাকীয়ে ড্ৰাইভাৰৰ বুকুত ধৰি সাহসিকতা দেখুৱাইছিল আৰু বিভিন্ন কথা কৈছিল যে মোৰ গাড়ীখনত খুন্দা মাৰি দিছে অৰ্থাৎ এই দুৰ্ঘটনা আচলতে দুৰ্ঘটনাই কোনেও কৰোঁ বুলি নকৰে দুৰ্ঘটনা আৰু এই খবৰ বিয়পি পৰাৰ পাছতেই এই ভিডিঅ' সামাজিক মাধ্যমত তীব্ৰ ৰূপত ভাইৰেল হোৱাৰ পাছতেই ৰাজ্যৰ চালক সন্থা খৰাব হৈছিল যুৱতীগৰাকীৰ বিৰুদ্ধে হুংকাৰ দিছিল 24 ঘণ্টাৰ ভিতৰত ড্ৰাইভাৰগৰাকীৰ সন্মুখত ক্ষমা খোজক যুৱতীগৰাকীয়ে সময়সীমা বান্ধি দিছিল 24 ঘণ্টা আৰু তাৰ পাছতে এই যি খবৰ বা ভিডিঅ'টো সামাজিক মাধ্যমত তীব্ৰ ৰূপত ভাইৰেল হৈছিল চৰ্চিত বিষয় হৈ পৰিছিল শুকুৰবাৰৰ পৰা আজিৰ তাৰিখলৈকে এক চৰ্চিত বিষয় হৈ পৰিছিল এই সমগ্ৰ ভিডিঅ'টো বা খবৰটো আৰু তাৰ পাছতে এইগৰাকী যুৱতীয়ে অৱশেষত ক্ষমা বিচাৰিছে 24 ঘণ্টা সময়সীমা বান্ধি দিয়াৰ পূৰ্বেই ক্ষমা প্ৰাৰ্থনা এতিয়া যুৱতীগৰাকীয়ে এনবি নিউজৰ কেমেৰাৰ সন্মুখত মোৰ ভুল হৈছে বুলি অনাকাংক্ষিত ভুলৰ বাবে ক্ষমা বিচাৰিছোঁ বুলি ব্যক্ত কৰিছে যুৱতীগৰাকীয়ে আৰু ড্ৰাইভাৰ সমাজৰ বৃহত জয় ৰাজ্যৰ ড্ৰাইভাৰ বা চালক সন্থাই জংগী হৈ পৰা পৰিলক্ষিত হৈছিল যুৱতীগৰাকীৰ বিৰুদ্ধে সৰব হৈছিল কৈছিল যে 24 ঘণ্টাৰ সময়সীমা বান্ধি দিয়া হৈছে ক্ষমা বিচাৰক অন্যথা ৰাজ্যৰ থানাই থানাই যুৱতীগৰাকীৰ বিৰুদ্ধে এগৰাকী ড্ৰাইভাৰক অপমান কৰাৰ অভিযোগ উত্থাপন কৰি এজাহাৰ দাখিল কৰা হ'ব এই ভাবুকি দিছিল এই হুংকাৰ দিছিল চালক সন্থাই আৰু তাৰ পাছতেই যুৱতীগৰাকীয়ে এতিয়া যুৱতীগৰাকীক বান্ধি দিয়া সময়সীমাৰ পূৰ্বতেই 24 ঘণ্টাৰ পূৰ্বেই ক্ষমা প্ৰাৰ্থনা বিচাৰিছে যুৱতীগৰাকীয়ে এনবি নিউজৰ কেমেৰাৰ সন্মুখত ক্ষমা বিচাৰিছে যুৱতীগৰাকীয়ে সেই মন্তব্য আমাৰ হাতত আছে যুৱতীগৰাকীয়ে ক্ষমা বিচাৰি কি কৈছে তেখেতৰ ভুল কেনেদৰে স্বীকাৰ কৰিছে যুৱতীগৰাকীয়ে অৰ্থাৎ ড্ৰাইভাৰগৰাকীক বুকুত ধৰি অন কেমেৰা সমাজৰ আগত বুকুত ধৰি এনে সাহসিকতা দেখুওৱাটো তেখেতৰ ভুল আছিল বুলি স্বীকাৰ কৰিছে যুৱতীগৰাকীয়ে সেই এক্সক্লুচিভ মন্তব্য আমাৰ হাতত আছে আমি সেই মন্তব্য আগবঢ়োৱাৰ চেষ্টা কৰিম মই ফ্ৰাইডে মোৰ মা দেউতা মাহীহঁতৰ লগত গৈছিলোঁ শিৱসাগৰ ফুৰিবলৈ তাতে আমি 2 ৰাতি আছিলোঁ আৰু ছানডে আমি ৰিটাৰ্ণ হৈ আছিলোঁ ছানডে আমি ৰাতিপুৱাই ওলাইছিলোঁ তো আমি 11টামানক কাজিৰঙা ৰোড পালোঁ তো কাজিৰঙাত মানে আপোনাৰ হুণ্ডা হিন্দু মেজ এখন কিবা আছিল নেকি আগত সেইটো ভালকৈ গম নাপালোঁ কিন্তু সেইখন ৰখি দিলে গাড়ীখন কাজিৰঙাটো 40 স্পীড লিমিট ন তাৰপিছত এখন ইয়ন হুণ্ডা মেজখনৰ পিছফালে এখন ইয়ন আছিলে ইয়নখন ৰখি দিলে তাৰে ঠিক পিছফালে আমি বেলিনখন আছিল আমাৰ এতিয়া 3 নম্বৰ গাড়ীখন বেলিনখন ৰখি দিলে তাৰে আমি ঠিক ৰখাৰ আপোনাৰ 5 ছেকেণ্ডমান পিছতে বাছ এখনে আমাক এনেকৈ খুন্দা মাৰি দিলে মই পিছফালে বহি আছোঁ এনেকৈ আগুৱাই গৈছোঁ মোৰ পূৰা মুখখন লাগি গৈছে হাত আঙুলিটো অকণমান ডুবাইছিলোঁ তো তাৰপিছত আমি আমাৰ গাড়ীখন যায় ইয়নখনক মাৰি দিলে ইয়নখনে যায় হুণ্ডা মেজখনক মাৰি দিলে অঁ অঁ অঁ
বাসখনে আমা মার লাগিলে আমি সিটিকি গৈছো তো পাপা আগে নামিলে হ্যাঁ পাপা নামার পিছত মই নামিলো মই নামার পিছত চাওঁ যে মানে ইমান জোরে মারিছে মানে আমার ডিকি সিকি নাই আর একদম সিটলৈ গৈ পাইছে চেপেটা হয়ে পিনে তো পাপায় বাস ড্রাইভারটো প্রথমতে সি নামিব খোঁজা নাছিলে তাৰপিছত তেওঁ নামিলে নামার লগে লগে মানে সেনেকে অল্প তর্কা তর্কি হল তারপর ইয়নো গাড়ি মানুষখিনিও নামিলে মেজ হিয়ন্ডা মেজর মানুষখিনিও নামিলে তো মানে তেওঁ অল্প সাইড কাটা হল সবরে মানে পুলিশ কেস সেইবর কথা উলাই গল ন তো মানে তেওঁ সেই ড্রাইভারজন অল্প সাইডত আহার নিচ তো মোর লাগিলে যে সাকে তেওঁ পলাই দিয়ে নাকি কারণ নিউজত আহি থাকে ন ড্রাইভারবর এনেকে এক্সিডেন্ট কেস করে পলাই দিয়ে তো মানে কত ধরোকে তেওঁ কলারটো পুরোকে তেওঁ শার্ট টি শার্ট পিন্ধি আসলে পলাবই নিচিনা লাগিছিল তেওঁ সাইডে কত বা গৈ আছিলে তো মই তো পলাব বলে ভাবি ললো কারণ পাই থাকা যায় ন নিউজে এক্সিডেন্ট কেস করে পলা তো পুরোকে তেওঁ এনেকে ধরে রাখিল হয় এই মোৰ ভুল হয়েছে মই মানি লৈছো মই তাৰে কারণে ড্রাইভারজনক আগত ক্ষমা প্রার্থী যে মই তেওঁ বুকত এনেকে ধরব নালাগিছিলে কিন্তু মোৰ সচাই তেনেকুৱা সেইখিনি সময়ত লাগিলে যে তেওঁ চাগে পলাই দিব তো মই তেওঁক ধরে রাখি সেইখিনি সময়ত মই দেখিছো মা দেউতা ওলাই আহিছে গাড়ির পৰা তো সিহঁত খুব মানে ঠিকই আছে আর তেতিয়া মানে মোর গাড়িখনো একটা ফ্যামিলি মেম্বারের নিচিনা ন তো এইখান মো গাড়িখনের কথাখিনি যে কম আপনারে ভাইরালত দেখি আছে সেইখানে গাড়িখনের ইমোশনসখিনি ওলাই আহিল যে মই শিকি থাকা গাড়ি কিন্তু গাড়িখন মই চলোৱা নাছিল গাড়িখন মোৰ দেউতাই চলাই আছিল সেইখানে বহুত ভাইরাল হয়েছে যে মই চলাই থাকা গাড়ি হাইওয়েত কেউ চলাইছে ছোৱালী কিন্তু মই চলাই নাছিল দেউতাই চলাই আছে মোৰ সেইখানে ইমোশনতে ওলাই গল যে গাড়িখন মোৰ শিকি থাকা মরমর গাড়িখন কবাত লাগি যাব বলে ময়ে লাহে লাহে চলাও সেইখন সেইখন যেতিয়া খুন্দা লাগিছে মোৰো ইমোশনসত লাগিছে মা দেউতা ঠিকই আছে কারণে মই মানে লাইফের উপর কথাটো সেইখানি সময় ইমোশনসত নোলালে কিন্তু মই আমি বহুত মানে কি হয় যে আমার একো নহল যে এক্সিডেন্টত সেইটো মই পিছত বুঝি পাইছো আমার যে একো নহল সেইখানি মই নিউজত নোলালে মানে মোর রিলটো কিন্তু সেইখানি মানে লাইফটো বেশি ইম্পর্টেন্ট আমার কারণে তো মানে মানে সকলে কৈছে যে বেয়া কাম কৰিছে বেয়া কাম কৰিছে হয় তেওঁ পুতককে মই সেইজনী সৰু ছোৱালী তেওঁ মোতকৈ বয়সত বহুত ডাঙৰ মই এনেকে তেওঁ গাত হাত দিব নালাগিছিলে মই তাৰ কাৰণে ক্ষমা খুজিছোঁ কাৰণ মোৰ কাৰণে মোৰ এজন মোৰকৈ ডাঙৰ বয়সৰ মানুহ এজনে মানে বেয়া মোৰ কাৰণে মনটো বেয়া লাগক সেইটো ময়ো নিবিচাৰোঁ তো মই তেওঁক ক্ষমাই খুজিছোঁ কিন্তু মই মনৰ পৰা ক্ষমা খুজিছোঁ মই একো তেওঁ মানে প্ৰতি কি নাই এইখিনি সময়ত মোৰ আবেগত আহি যিখিনি কৰিলোঁ তাৰ কাৰণে মই ক্ষমা খুজিছোঁ দেই ক্ষমা বিচাৰিছে যি ঘটনা সংঘটিত হৈছিল কাজিৰঙাত দেওবাৰৰ দিনত দেওবাৰৰ দিনটোত যিটো ভিডিঅ' ভাইৰেল হৈছিল সেই ভিডিঅ'ৰ সন্দৰ্ভত এনেদৰে এতিয়া ক্ষমা বিচাৰিছে যুৱতীগৰাকীয়ে থানাই থানাই গোচৰ ৰুজু কৰাৰ সিদ্ধান্ত লৈছিল চালক সন্থাই সেই ভাবুকি দিছিল যে থানাই থানাই গোচৰ দিয়া হ'ব যদিহে চৌবিছ ঘণ্টাৰ ভিতৰত ড্ৰাইভাৰগৰাকীক এই যুৱতীগৰাকীয়ে যদি ক্ষমা নিবিচাৰে আৰু চৌবিছ ঘণ্টা নহওঁতেই এতিয়া ড্ৰাইভাৰ সমাজৰ বিশেষকৈ চালক সন্থাৰ বৃহৎ জয় কিয়নো ক্ষমা প্ৰাৰ্থনা বুকুত ধৰা যুৱতীৰ ক্ষমা প্ৰাৰ্থনা বিচাৰিছে এতিয়া যুৱতীগৰাকীয়ে ড্ৰাইভাৰগৰাকীৰ ওচৰত অনাকাংক্ষিত ভুলৰ বাবে তেখেতে ক্ষমা প্ৰাৰ্থনা বিচাৰিছে ড্ৰাইভাৰগৰাকীক এটা ডাঙৰ খবৰ এই মুহূৰ্তত জনাইছোঁ ৰাজ্যজুৰি চালক সন্থাৰ ৰোষত পৰিছিল যুৱতীগৰাকী ৰূপম দত্ত সৰব হৈছিল যে যুৱতীগৰাকীক বান্ধি দিয়া হৈছিল সময়সীমা চৌব্বিছ ঘণ্টাৰ সময়সীমা বান্ধি দিছিল যুৱতীগৰাকীক কাজিৰঙাত সংঘটিত হোৱা সেই দুৰ্ঘটনাত ক্ষতিগ্ৰস্ত হৈছিল এই যুৱতীগৰাকীৰ এখন বাহন বেলেনো বাহনখন আৰু বেলেনো বাহনখন ক্ষতিগ্ৰস্ত হোৱাৰ পাছতেই তেখেতে খঙাল হৈ পৰিছিল আৰু সেয়ে ড্ৰাইভাৰগৰাকীক অন কেমেৰা বুকুত ধৰি ৰাখিছিল আৰু তেখেতে ব্যক্ত কৰিছে কি কাৰণবশতঃ তেখেতে পৰিৱেশ পৰিস্থিতি সন্দৰ্ভত তেখেতে কি কাৰণত যুৱতীগৰাকীয়ে ধৰি ৰাখিবলগীয়া হ'ল সেই মন্তব্য তেখেতে ক'লে আমি ইতিমধ্যে জনাবলৈ চেষ্টা কৰিলোঁ তাৰ পাছতে এইগৰাকী যুৱতী ৰাজ্যজুৰি চালক সন্থাৰ ৰোষত পৰা পৰিলক্ষিত হৈছিল ৰোষত পৰাৰ পাছতেই এনেদৰে এতিয়া যুৱতীগৰাকীয়ে ক্ষমা বিচাৰিছে দৰাচলতে ক্ষমা বিচৰাৰ কাৰণ এইকাৰণেই কাৰণ এগৰাকী ডাঙৰ লোক এজন তেখেততকৈ যুৱতীগৰাকীতকৈ যথেষ্ট এগৰাকী বয়সীয়াল লোক আৰু এগৰাকী ড্ৰাইভাৰগৰাকীয়ে কেতিয়াও নিবিচাৰে যে দুৰ্ঘটনা সংঘটিত কৰিম কেতিয়াও নিবিচাৰে নিজৰ গাড়ীখন যিমান পাৰে সিমানেই সুৰক্ষিত ৰখাটো ভালে ৰখাটো এই দুৰ্ঘটনাৰ পৰা আঁতৰি থাকিব বিচাৰে সকলো ড্ৰাইভাৰে সকলো যাত্ৰীয়ে গতিকে তেনে স্থানত তেনে ক্ষেত্ৰত কৰোঁ বুলি কোনেও এই কাম নকৰে দুৰ্ঘটনা দুৰ্ঘটনাই আকস্মিকভাৱেই দুৰ্ঘটনা সংঘটিত হয় আৰু সেই দুৰ্ঘটনা বুলি কোৱা হয় গতিকে এই দুৰ্ঘটনাত এগৰাকী ড্ৰাইভাৰে অনিচ্ছাকৃতভাৱে যি ঘটনা সংঘটিত হ'ল তাৰ পাছতেই যুৱতীগৰাকীয়ে কিন্তু কি কাৰণত ধৰিবলগীয়া হ'ল সেই কথাও যুৱতীগৰাকীয়ে উল্লেখ কৰিছে আমি মন্তব্য ইতিমধ্যে শুনাইছোঁ আৰু এই যুৱতীগৰাকীয়ে কোৱা অনুসৰি
যে যুবক গৰাকী বা এই ড্রাইভাৰ গৰাকী পলাবলৈ চেষ্টা কৰিছিল যাৰ বাবে মই ধৰি ৰাখিলোঁ এই কথা উল্লেখ কৰিছে আৰু যাৰ বাবে তেখেতে ক্ষমা বিচাৰিছে ৰাজ্যজুৰি ভাইৰেল হোৱা এটা ভিডিঅ'ক লৈ চাঞ্চল্যৰ সৃষ্টি হৈছিল এই খবৰ বিয়পি পৰিছিল সকলোৱে জ্ঞাত হৈছিল এই খবৰৰ বিৰুদ্ধে বিষয়ে যে যুৱতী গৰাকীয়ে কি কাম কৰিলে ইয়া কি কাম কৰিলে আৰু তাৰ পাছতে চালক সন্থা হৰব হৈছিল জিলাই জিলাই জিলাৰ থানাই থানাই ৰাজ্যৰ বিভিন্ন থানাই থানাই এজাহাৰ দাখিল কৰা হ'ব বুলি কৈছিল বা 24 ঘণ্টাৰ সময়সীমা বান্ধি দিছিল যে ড্ৰাইভাৰ গৰাকীয়ে ক্ষমা বিচাৰক ক্ষমা কৰিব যুৱতীগৰাকীয়ে ড্ৰাইভাৰগৰাকীৰ ওচৰত ক্ষমা বিচাৰক আৰু তাৰ পাছতে অৱশেষত এই যুৱতীগৰাকীয়ে এতিয়া ক্ষমা বিচৰা পৰিলক্ষিত হৈছে ক্ষমা বিচাৰিছে যুৱতীগৰাকীৰ ওচৰত তেখেতে অনাকাংক্ষিত ভুলৰ ক্ষমা বিচৰা পৰিলক্ষিত হৈছে আৰু ড্ৰাইভাৰ সমাজৰ এই বৃহৎ জয় কিয়নো যুৱতীগৰাকীক সময়সীমা বান্ধি দিছিল ড্ৰাইভাৰ সমাজে যে ড্ৰাইভাৰগৰাকীক ক্ষমা খোজক যুৱতীগৰাকী আৰু সেয়াই হৈ উঠিল ড্ৰাইভাৰ সমাজৰ এই বৃহৎ জয় অৰ্থাৎ ড্ৰাইভাৰ সমাজৰ যি দাবী আছিল সেই দাবীৰ মৰ্মে এতিয়া যুৱতীগৰাকীয়ে ক্ষমা বিচাৰিছে আৰু এই সন্দৰ্ভত ৰূপম দত্ত বিশেষকৈ সৰব হৈছিল সামাজিক মাধ্যমযোগে ৰূপম দত্তই কেইবাটাও মন্তব্য কৰিছিল সময়সীমা বান্ধি দিছিল কৈছিল ৰূপম দত্তই কি কৈছিল দৰাচলতে আমি সেই ৰূপম দত্তৰ পূৰ্বৰ ভাষ্য এই মুহূৰ্তত শুনোৱাৰ চেষ্টা কৰিম তাত আমাৰ নাইট চুপাৰৰ সকলোৰে লগত কথা বতৰা হ'ল হৈ লাষ্টত এটা সিদ্ধান্তলৈ আমি আহিলোঁ আমি আইনমতে যাম যি কৰিব লাগে আমি কাইলৈ ছোৱালীজনীৰ ওপৰত এখন এজাহাৰ দিম আৰু পুলিচ প্ৰশাসনৰ চৰকাৰক আমি এটা সময়সীমা দিম সেই সময়সীমাৰ ভিতৰত যদি ছোৱালীজনী আহি সমজুৱাভাৱে সেই ড্ৰাইভাৰজনৰ ওচৰত ক্ষমা নিবিচাৰে তেনেহ'লে আমি অনিৰ্দিষ্ট কাললৈকে যাতায়াত ব্যৱস্থা লগত জড়িত হৈ নাথাকিম মানে আমি কৰ্মবিৰতি এটা ঘোষণা কৰিম এই কৰ্মবিৰতিত আমাৰ লগত থাকিব আল্ট্ৰাবাছ চালক সত্তা সদৌখন টেক্সি চালক সন্থা অ'টো যিকোনো ট্ৰাক পৰিবহণ বিভাগ সকলো ধৰণৰ যাতায়াত ব্যৱস্থাৰ লগত জড়িত সকলো ড্ৰাইভাৰে আমাক সহযোগিতা আগবঢ়াইছে আমি ইয়াত কোনো ধৰণৰ পাৰ্চনেল বেনিফিটৰ কাৰণে অহা নাই ইয়াত এটাই কথা ড্ৰাইভাৰসকলৰ সন্মান অক্ষুণ্ণ থাকিব লাগে এজন মানুহে এক্সিডেণ্ট কৰি যদি কিবা এটা কাৰণত মেজৰ কিবা এটাও হয় তেখেতক মাৰপিট কৰিব নালাগে আইন আছে কানুন আছে সেইবোৰে বিচাৰ কৰিব এজন মানুহে কোনোবা এজন মানুহক মাৰ্ডাৰ কৰি দিলে আৰু আপুনি যদি তাৰ বিচাৰ কৰিবলৈ গৈ আপুনি সেইজন মানুহক মাৰ্ডাৰ কৰি দিয়ে তেনেহ'লে দোষী আপুনিও হ'ব আইন কেতিয়াও হাতত ল'ব নালাগে আইনৰ ঊৰ্ধত একো নাই আৰু এজন মানুহৰ ড্ৰাইভাৰে হওক বা যিয়েই নহওক এজন মানুহৰ এটা সন্মান থাকে সেই সন্মানটো ক্ষুণ্ণ হ'ব নালাগে আমাৰ দুখ লাগিছে তাত ইয়াত মই এবাৰো কোনো এটা ভিডিঅ'ত পোৱা নাই ড্ৰাইভাৰজন শুদ্ধ বুলি যিহেতু কাজিৰঙাৰ মাজত এক্সিডেণ্ট হৈছে সেইটো প্ৰতিজন ড্ৰাইভাৰজনে তাৰ ফটিৰ ওপৰত গ'লে ফাইন আৰু সেইটো ফাইন পুলিচে ৰখাই নকৰে বা বনৰক্ষী কৰ্মীয়ে ৰখাই নকৰে সেইটো মালিকৰ একাউণ্টত যায় ডাইৰেক্ট আপোনাৰ কাটি দিয়ে সেইকাৰণে কোনো গাড়ী তাত অভাৰ স্পীড থাকিবই নোৱাৰে প্ৰথম কথা কাজিৰঙাৰ মাজত পহৰা মেইন জেগাত য'ত আটাইতকৈ বেছি ফাইন কাটে সেই জেগাত কেতিয়াও ফটিৰ ওপৰত গাড়ী থাকিব নোৱাৰে তাত কিছুমান মানুহে মোক বিৰূপ মন্তব্য কৰিছে আপুনি দেখিছে নেকি মই নাই দেখা আপুনি তাত দেখিছে নেকি আমুক কৈছে নেকি তামুক কৈছে নেকি আপুনি উকালতি মাৰিছে আপুনি বাছৰ অভিভাৱক নেকি ড্ৰাইভাৰ অভিভাৱক নেকি হয় মই ড্ৰাইভাৰৰ অভিভাৱক মই অপেনলি কৈছোঁ মই ড্ৰাইভাৰৰ অভিভাৱক ড্ৰাইভাৰ কিবা এটা ওপৰত ৰূপম দত্তই মাত মাতিব আজীৱন মাতিম কিয়নো মই নিজে ড্ৰাইভাৰ হয় সেইকাৰণে সদায় মই মাত মাতিম তাত মই নাই কিন্তু মই পৰিৱেশটো সেইটো পৰিৱেশত সদায় অহা যোৱা কৰোঁ মই জানো তাত প্ৰফেচনেল লেভেল কোনেও তাত গাড়ী স্পীড নচলায় কাৰণ স্পীড চলালে ফাইন কাটিব ফাইন কাটিলে মালিকে তেওঁক বাছৰ পৰা নমাই দিব তাৰ চাকৰি যাব তেনেকুৱা কাম কোনো বাছৰ ড্ৰাইভাৰে নকৰে তাত 40 লিমিট 40 গাড়ী যাব কোনো তাত যদি বেছি স্পীড যায় সৰু গাড়ীবোৰহে যায় ডাঙৰ গাড়ী কেতিয়াও নাযায় এইটো কথা আপোনালোকে মনত ৰাখক ছেকেণ্ড কথা ছোৱালীজনী মৰমৰ গাড়ী আছিলে বুলি তাই আইন হাতত ল'ব নেকি এজন মেলিনখন ৰখি দিলে তাৰে আমি ঠিক ৰখাৰ আপোনাৰ 5 ছেকেণ্ডমান পিছতে বাছ এখনে আমাক এনেকৈ খুন্দা মাৰিলে মই পিছফালে বহি আছোঁ এনেকৈ আগুৱাই গৈছোঁ মোৰ পূৰা মুখখন লাগি গৈছে হাত আঙুলিটো অকণমান ডুবাইছিলোঁ তো তাৰপিছত আমি দেখিলোঁ আমাৰ গাড়ীখন যায় য়নখনক মাৰি দিলে য়নখনে যায় হিণ্ডা মেজখনক মাৰি দিলে অঁ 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 বাছখনে আমাৰ মাৰ লাগিলে আমি চিটিকি গৈছোঁ তো পাপা আগে নামিলে হাঁ পাপা নামাৰ পিছত মই নামিলোঁ মই নামাৰ পিছত চাওঁ যে মানে ইমান জোৰে মাৰিছে মানে আমাৰ ডিকি চিকি নাই আৰু একদম চিটলৈ গৈ পাইছে চেপেটা হৈ পিনে তো পাপাই বাছ ড্ৰাইভাৰটোক প্ৰথমতে সি নামিব খোজা নাছিলে তাৰপিছত তেওঁ নামিলে নামাৰ লগে লগে
মানে সেনেকৈ অলপ তৰ্কাতৰ্কি হ'ল। তাৰপিছত য়োনো গাড়ী মানুহখিনিও নামিলে, মেজ হিয়ণ্ডা মেজৰ মানুহখিনিও নামিলে। তো মানে তেওঁ অলপ চাইড কাটা হ'ল, চবৰে মানে পুলিচ কেছ সেইবোৰ কথা ওলাই গ'ল ন। তো মানে তেওঁ সেই ড্ৰাইভাৰজন অলপ ছাইডত অহাৰ নিচিনা, তো মোৰ লাগিলে যে চাগে তেওঁ পলাই দিয়ে নেকি, কিয়নো নিউজত আহি থাকে ন ড্ৰাইভাৰবোৰ এনেকৈ এক্সিডেণ্ট কেছ কৰি পলাই দিয়ে। তো মই মানে ক'ত ধৰোঁ ক'ত ধৰোঁকৈ তেওঁ কলাৰটো পুতুককৈ তেওঁ শ্বাৰ্ট টি শ্বাৰ্ট পিন্ধি আছিলে, পলাবই নিচিনা লাগিছিলে। তেওঁ চাইডেদি ক'ৰবাত গৈ আছিলে, তো মইতো পলাব বুলি ভাবি ললোঁ, কাৰণ পাই থকা যায় ন নিউজত এক্সিডেণ্ট কেছ কৰি পলা। তো মই পুতুককৈ তেওঁক এনেকৈ ধৰি ৰাখিলোঁ, হয় এইটো মোৰ ভুল হৈছে, মই মানি লৈছোঁ, মই তাৰে কাৰণে ড্ৰাইভাৰজনক আগত ক্ষমা প্ৰাৰ্থী যে মই তেওঁৰ বুকুত এনেকৈ ধৰিব নালাগিছিলে। কিন্তু মোৰ সঁচাই তেনেকুৱা সেইখিনি সময়ত লাগিলে যে তেওঁ চাগে পলাই দিব। তো মই তেওঁক ধৰি ৰাখি সেইখিনি সময়ত মই দেখিছোঁ মা দেউতা ওলাই আহিছে গাড়ীৰ পৰা। তো সিহঁত খুব মানে ঠিকে আছে আৰু, তেতিয়া মানে মোৰ গাড়ীখনো এটা ফেমিলি মেম্বাৰৰ নিচিনা ন। তো সেইখন মোৰ গাড়ীখনৰ কথাখিনি যে আপোনালোকে বাইদেউৰ লগত দেখি আছে, সেইখিনি গাড়ীখনৰ ইম'শ্যনছখিনি ওলাই আহিলে যে মই শিকি থকা গাড়ী, কিন্তু গাড়ীখন মই চলোৱা নাছিলোঁ, গাড়ীখন মোৰ দেউতাই চলাই আছিলে। সেইখিনি বহুত ভাইৰেল হৈছে যে মই চলাই থকা গাড়ী হাইৱেত কিয় চলাইছে ছোৱালীয়ে, কিন্তু মই চলোৱা নাছিলোঁ, দেউতাই চলাইছে। মোৰ সেইখিনি ইম'শ্যনতে ওলাই গ'ল যে গাড়ীখন মোৰ শিকি থকা মৰমৰ গাড়ীখন ক'ৰবাত লাগি যাব বুলি ময়ে লাহে লাহে চলাওঁ সেইখন। সেইখন যেতিয়া খুন্দা লাগিছে মোৰো ইম'শ্যনছত লাগিছে, মা দেউতা ঠিকে আছে কাৰণে মই মানে লাইফৰ ওপৰত কথাটো সেইখিনি সময়ত ইম'শ্যনছত নোলালে। কিন্তু মই আমি বহুত মানে কি হয় যে আমাৰ একো নহ'ল যে সেই এক্সিডেণ্টত, সেইটো মই পিছত বুজি পাইছোঁ আমাৰ যে একো নহ'ল, সেইখিনি মই ধৰক নিউজত নোলালে মানে মোৰ ৰিলটোত। কিন্তু মই সেইখিনি মানে লাইফটোত বেছি ইম্পৰ্টেণ্ট আমাৰ কাৰণে। তো মানে বেয়া কাম কৰিছোঁ, হয় তেওঁ পুতুককৈ মই সেইজনী সৰু ছোৱালী, তেওঁ মোতকৈ বয়সত বহুত ডাঙৰ, মই এনেকৈ তেওঁ গাত হাত দিব নালাগিছিলে। মই তাৰ কাৰণে ক্ষমা খুজিছোঁ, কাৰণ মোৰ কাৰণে মোৰ এজন মোতকৈ ডাঙৰ বয়সৰ মানুহ এজনে মানে বেয়া মোৰ কাৰণে মনটো বেয়া লাগক সেইটো ময়ো নিবিচাৰোঁ। তো মই তেওঁক ক্ষমাই খুজিছোঁ, মই মনৰ পৰা ক্ষমা খুজিছোঁ, মই একো তেওঁ মানে প্ৰতি কি নাই। এইখিনি সময়ত মোৰ আবেগত আহি যিখিনি কৰিলোঁ তাৰ কাৰণে মই ক্ষমা খুজিছোঁ। তাত আমাৰ নাইট চুপাৰ সকলোৰে লগত কথা বতৰা হ'ল, হৈ লাষ্টত এটা সিদ্ধান্তলৈ আমি আহিলোঁ, আমি আইনমতে যাম যি কৰিব লাগে। আমি কাইলৈ ছোৱালীজনীৰ ওপৰত এখন এজাহাৰ দিম আৰু পুলিচ প্ৰশাসনৰ চৰকাৰক আমি এটা সময়সীমা দিম। সেই সময়সীমাৰ ভিতৰত যদি ছোৱালীজনী আহি সমজুৱাভাৱে সেই ড্ৰাইভাৰজনৰ ওচৰত ক্ষমা নিবিচাৰে তেনেহ'লে আমি অনিৰ্দিষ্ট কাললৈকে যাতায়াত ব্যৱস্থা লগত জড়িত হৈ নাথাকিম, মানে আমি কৰ্মবিৰতি এটা ঘোষণা কৰিম। এই কৰ্মবিৰতিত আমাৰ লগত থাকিব আল্ট্ৰাবাছ চালক হত্যা, সদৌখন টেক্সি চালক সন্থা, অ'টো, যিকোনো ট্ৰাক পৰিবহণ বিভাগ, সকলো ধৰণৰ যাতায়াত ব্যৱস্থাৰ লগত জড়িত সকলো ড্ৰাইভাৰে আমাক সহযোগিতা আগবঢ়াইছে। আমি ইয়াত কোনো ধৰণৰ পাৰ্চনেল বেনিফিটৰ কাৰণে অহা নাই, ইয়াত এটাই কথা, ড্ৰাইভাৰসকলৰ সন্মান অক্ষুণ্ণ থাকিব লাগে। এজন মানুহে এক্সিডেণ্ট কৰি যদি কিবা এটা কাৰণত মেজৰ কিবা এটাও হয়, তেখেতক মাৰপিট কৰিব নালাগে, আইন আছে কানুন আছে, সেইবোৰে বিচাৰ কৰিব। এজন মানুহে কোনোবা এজন মানুহক মাৰ্ডাৰ কৰি দিলে আৰু আপুনি যদি তাৰ বিচাৰ কৰিবলৈ গৈ আপুনি সেইজন মানুহক মাৰ্ডাৰ কৰি দিয়ে তেনেহ'লে দোষী আপুনিও হ'ব। আইন কেতিয়াও হাতত ল'ব নালাগে, আইনৰ ঊৰ্ধত একো নাই। আৰু এজন মানুহৰ ড্ৰাইভাৰে হওক বা যিয়েই নহওক, এজন মানুহৰ এটা সন্মান থাকে, সেই সন্মানটো ক্ষুণ্ণ হ'ব নালাগে। আমাৰ দুখ লাগিছে তাত,
ইয়াত মই এবাৰো কোনো এটা ভিডিঅ'ত কোৱা নাই ড্ৰাইভাৰজন শুদ্ধ বুলি যিহেতু কাজিৰঙাৰ মাজত এক্সিডেণ্ট হৈছে সেইটো প্ৰতিজন ড্ৰাইভাৰজনে তাৰ ফটিৰ ওপৰত গ'লে ফাইন আৰু সেইটো ফাইন পুলিচে ৰখাই নকৰে বা বনৰক্ষী কৰ্মীয়ে ৰখাই নকৰে সেইটো মালিকৰ একাউণ্টত যায় ডাইৰেক্ট আপোনাৰ কাটি দিয়ে সেইকাৰণে কোনো গাড়ী তাত অভাৰ স্পীড থাকিবই নোৱাৰে প্ৰথম কথা কাজিৰঙাৰ মাজত পহৰা মেইন জেগাত য'ত আটাইতকৈ বেছি ফাইন কাটে সেই জেগাত কেতিয়াও ফৰ্টিৰ ওপৰত গাড়ী থাকিব নোৱাৰে তাত কিছুমান মানুহে মোক বিৰূপ মন্তব্য কৰিছে আপুনি দেখিছে নেকি মই নাই দেখা আপুনি তাত দেখিছে নেকি আমুক কৈছে নেকি তামুক কৈছে নেকি আপুনি উকালতি মাৰিছে আপুনি বাছৰ অভিভাৱক আগত সেইটো ভালকৈ গম নাপালোঁ কিন্তু সেইখন ৰখি দিলে গাড়ীখন কাজিৰঙাটো 40 স্পীড লিমিট ন তাৰপিছত এখন ইয়ন হুণ্ডা মেজখনৰ পিছফালে এখন ইয়ন আছিলে ইয়নখন ৰখি দিলে তাৰে ঠিক পিছফালে আমি বেলিনখন আছিল আমাৰ এতিয়া 3 নম্বৰ গাড়ীখন বেলিনখন ৰখি দিলে তাৰে আমি ঠিক ৰখাৰ আপোনাৰ 5 ছেকেণ্ডমান পিছতে বাছ এখনে আমাক এনেকৈ খুন্দা মাৰিলে মই পিছফালে বহি আছোঁ এনেকৈ আগুৱাই গৈছোঁ মোৰ পূৰা মুখখন লাগি গৈছে হাত আঙুলিটো অকণমান ডুবাইছিলোঁ তো তাৰপিছত আমি দেখিলোঁ আমাৰ গাড়ীখন যায় ইয়নখনক মাৰি দিলে ইয়নখনে যায় হুণ্ডা মেজখনক মাৰি দিলে বাছখনে আমাৰ মাৰাৰ লগে লগে আমি ছিটিকি গৈছোঁ তো পাপা আগে নামিলে হা পাপা নামাৰ পিছত মই নামিলোঁ মই নামাৰ পিছত চাওঁ যে মানে ইমান জোৰে মাৰিছে মানে আমাৰ ডিকি চিকি নাই আৰু একদম ছিটলৈ গৈ পাইছে চেপেটা হৈ পিনে তো পাপাই বাছ ড্ৰাইভাৰটো প্ৰথমতে সি নামিব খোজা নাছিলে তাৰপিছত তেওঁ নামিলে নামাৰ লগে লগে মানে সেনেকৈ অলপ তৰ্কাতৰ্কি হ'ল তাৰপিছত ইয়নৰ গাড়ীৰ মানুহখিনিও নামিলে মেজ হিয়ণ্ডা মেজৰ মানুহখিনিও নামিলে তো মানে তেওঁ অলপ চাইড কাটা হ'ল চবৰে মানে পুলিচ কেছ সেইবোৰ কথা ওলাই গ'ল ন তো মানে তেওঁ সেই ড্ৰাইভাৰজন অলপ ছাইডত অহাৰ নিচিনা তো মোৰ লাগিলে যে চাগে তেওঁ পলাই দিয়ে নেকি কাৰণ নিউজত আহি থাকে ন ড্ৰাইভাৰবোৰ এনেকৈ এক্সিডেণ্ট কেছ কৰি পলাই দিয়ে তো মই মানে ক'ত ধৰোঁকৈ তেওঁ কলাৰটো পুতুককৈ তেওঁ শ্বাৰ্ট টি শ্বাৰ্ট পিন্ধি আছিলে পলাবই নিচিনা লাগিছিলে তেওঁ চাইডেদি ক'ত বা গৈ আছিলে তো মইতো পলাব বুলি ভাবি ললো কাৰণ পাই থকা যায় ন নিউজে এক্সিডেণ্ট কেছ কৰি পলা তো পুতুককৈ তেওঁক এনেকৈ ধৰি ৰাখিলোঁ হয় এইটো মোৰ ভুল হৈছে মই মানি লৈছোঁ মই তাৰে কাৰণে ড্ৰাইভাৰজনক আগত ক্ষমা প্ৰাৰ্থী যে মই তেওঁৰ বুকুত এনেকৈ ধৰিব নালাগিছিলে কিন্তু মোৰ সঁচাই তেনেকুৱা সেইখিনি সময়ত লাগিলে যে তেওঁ চাগে পলাই দিব তো মই তেওঁক ধৰি ৰাখি সেইখিনি সময়ত মই দেখিছোঁ মা দেউতা ওলাই আহিছে গাড়ীৰ পৰা তো সিহঁত খুব মানে ঠিকে আছে আৰু তেতিয়া মানে মোৰ গাড়ীখনো এটা ফেমিলি মেম্বাৰৰ নিচিনা ন তো সেইকাৰণে মোৰ গাড়ীখনৰ কথাখিনি যে কম আপোনালোকে বাইদেউলৈ দেখি আছে সেইখিনি গাড়ীখনৰ ইম'শ্যনছখিনি ওলাই আহিলে যে মই শিকি থকা গাড়ী কিন্তু গাড়ীখন মই চলোৱা নাছিলোঁ গাড়ীখন মোৰ দেউতাই চলাই আছিলে সেইখিনি বহুত ভাইৰেল হৈছে যে মই চলাই থকা গাড়ী হাইৱেত কিয় চলাইছে ছোৱালীয়ে কিন্তু মই চলোৱা নাছিলোঁ দেউতাই চলাই আছিলোঁ মোৰ সেইখিনি ইম'শ্যনতে ওলাই গ'ল যে গাড়ীখন মোৰ শিকি থকা মৰমৰ গাড়ীখন ক'ৰবাত লাগি যাব বুলি ময়ে লাহে লাহে চলাওঁ সেইখন সেইখন যেতিয়া খুন্দা লাগিছে মোৰো ইম'শ্যনছত লাগিছে মা দেউতা ঠিকে আছে কাৰণে মই মানে লাইফৰ ওপৰত কথাটো সেইখিনি সময়ত ইম'শ্যনছত নোলালে কিন্তু মই আমি বহুত মানে কি হয় যে আমাৰ একো নহ'ল যে সেই এক্সিডেণ্টত সেইটো মই পিছত বুজি পাইছোঁ আমাৰ যে একো নহ'ল সেইখিনি মই তাক নিউজত নোলালে মানে মোৰ ৰিলটোত কিন্তু মই সেইখিনি মানে লাইফটোত বেছি ইম্পৰ্টেণ্ট আমাৰ কাৰণে বেয়া কাম কৰিছে অঁ হয় তেওঁ পুতককে মই সেইজনী সৰু ছোৱালী তেওঁ মোতকৈ বয়সত বহুত ডাঙৰ মই এনেকে তেওঁ গাত হাত দিব নালাগিছিলে মই তাৰ কাৰণে ক্ষমা খুজিছোঁ কাৰণ মোৰ কাৰণে মোৰ এজন মোৰতকৈ ডাঙৰ বয়সৰ মানুহ এজনে মানে বেয়া মোৰ কাৰণে মনটো বেয়া লাগক সেইটো ময়ো নিবিচাৰোঁ তো মই তেওঁক ক্ষমাই খুজিছোঁ কিন্তু মই মনৰ পৰা ক্ষমা খুজিছোঁ মই একো তেওঁ মানে প্ৰতি কি নাই এইখিনি সময়ত মোৰ আবেগত আহি যিখিনি কৰিলোঁ তাৰ কাৰণে মই ক্ষমা